নমস্কাৰ বন্ধুসকল, মই পংকজ শৰ্মা। আজি আন এটি ভিডিঅ' এটা লৈ আহিছোঁ। যিহেতু আপুনি দেখিছে আমাৰ ভাইটি এজন আহিছে, তেখেতৰ ফ্ৰণ্ট হেয়াৰলাইনটো গুচি গ'ল, বাকীখিনি চুলি পোৱা ঠিক আছে। আজি তেখেতৰ অকল ফ্ৰণ্টৰটো লগাম, যিহেতু একদম ফ্ৰণ্টৰ এই জেগাটো নাই দেখিছে আপোনালোকে, ঠিক আছে। আশা কৰোঁ কামটো ভাল হ'ব। মই আপোনালোকৰ যিটো সহযোগ পাইছোঁ, মানুহবোৰে যিটো ভাল পাইছে মোৰ কামটো, মই ধন্যবাদ দিছোঁ। আজি মোৰ ডিব্ৰুগড় ব্ৰাঞ্চৰ এইটো ভিডিঅ' হয়, যিটো মই প্ৰথম কাম ইয়াৰ পৰা আৰম্ভ কৰিছিলোঁ। আজি মোৰ তিনিচুকীয়া, যোৰহাট, গুৱাহাটী চাৰিটা ব্ৰাঞ্চ হ'ল ডিব্ৰুগড় লগাই। আপোনালোকৰ যিটো আশীৰ্বাদ আছে সেইটো মই আগবাঢ়ি গৈছোঁ। ধন্যবাদ। চাব তেখেতৰ হোৱাৰ পিছত ভিডিঅ'টো কেনেকুৱা হয়, ঠিক আছে। তেখেতৰ চাইজৰ অনুসৰি মই চাইজটো ললোঁ, ঠিক আছে। আজি এইখিনি এইটো আমি চুলিটো বহাম, আপোনালোকে চাই থাকক, মই দেখাই আছো আপোনালোকে। আমাৰ কাষ্টমাইজ হেয়াৰ পেজ ৰেডি হৈ গৈছে, এতিয়া কাটিং কৰিম। আমাৰ ফেচ নিউ হেয়াৰ পেজ, এইটো পলি ফেচ হেয়াৰ পেজ কৰা হয়, সেইটো আমি এতিয়া কাটিং কৰিম তেখেতৰ চাইজৰ অনুসৰি কৰি পিনে। যিহেতু তেখেতৰ যিখিনি চুলি পাতল হৈ গৈছিলে সেইখিনি আমি কটা হ'ল, এইখিনি ৰেট আমি চুলি লগাই দিম। এইটো চাইজত এইটো মই দেখাই আছো আমাৰ এইটো চাইজত। চাওক তেখেতৰ ফিটিং কৰা হ'ল, এমাহলৈকে থাকিব। গৰমত মই সদায় আপোনালোক কওঁ, গৰমত অলপ সোনকালে মেল্ট হয় লুটো, আৰু ঠাণ্ডাত আপোনাৰ একমাহ পাঁচ দিন দহ দিনমান চলি যায়, ঠিক আছে। এইটো আপোনালোকে এইটো কাৰণে এইটো ব্ৰেণ্ডটো ওৱান মান্থে হৈ যায়, ধুনীয়াকে ফিটিং হৈ গ'ল। চাওক তেখেতৰ নটিংটো চাওক, তেখেতৰ কোৱালিটি চাওক, কোনো ফালে ধৰিব নোৱাৰে, ঠিক আছে। ভিতৰৰ স্কেল পৰ্যন্ত দেখি পায়, দেখি পাইছে আপোনালোকে। তেখেতৰ কাটিং হ'ব, কাটিং হোৱাৰ পিছত ফাইনেল লুকটো দেখাই আছো আপোনালোকক। বন্ধুসকল, তেখেতৰ অলপ দীঘল চুলি লাগে আগফালৰ পৰা, এইটো অনুসৰি তেখেতৰ চুলিটো আমি দি আছো, অকমান দীঘলকে ৰাখিম। দীঘলকে ৰাখিলে ভালটো কি হয়, ষ্টাইলটো দুই তিনিদিনটা ষ্টাইল কৰিব পাৰে যায়, যিহেতু লুক আৰু ভালকে আহে, বাকী ষ্টাইল ভালকে হব লুক আহে, যিহেতু তেখেত ডেকা ল'ৰা। দেখাইছো ফাইনেল লুকটো হোৱাৰ পিছত। মোৰ কামটো শেষ হ'ল। চাওক তেখেতৰ একদম আজিকালি মডাৰ্ণ যিটো ইউ যিটো আমাৰ ষ্টাইল চলি আছে পাপি লুক, সেইটো দিছোঁ, কেনেকুৱা পাইছে আপোনালোকে জনাব। চাওক মই ভালকৈ দেখাই দিছোঁ তেখেতৰ এই চুলি, আপোনালোকে কওক কোনফালে চুলি লাগি আছিলে, কোনটো চুলি হ'ল আনডিটেচেবল হয়, ঠিক আছে। ষ্টাইলো ইমেজ হেয়াৰ চলিউশ্যন ডিব্ৰুগড়, তিনিচুকীয়া, যোৰহাট, গুৱাহাটী, কাইণ্ডলি ভিজিট কৰক। আমাৰ ইয়াত সকলো ধৰণৰ যিটো মানুহৰ বাহিৰত কামবোৰ হয় গোটেইখিনি কাম আমাৰ কৰা হয়, ঠিক আছে। চাওক আকৌ দেখাই দিছো চুলি, ঠিক আছে। ধন্যবাদ। জয় অসম। ভাল পালে ছাবস্ক্রাইব কৰিব আৰু মোৰ ওচৰত আহিব, আপোনাৰ সমস্যাৰ সমাধান কৰি দিম আমি।